নমস্কাৰ বন্ধুসকল, আজি আমি এটা সুন্দৰ বিষয়ে আলোচনা কৰিম, যিটো বিষয় পদ্ম পুৰাণত আছে। আৰু পদ্ম পুৰাণৰ বিষয়ে আমি জানো, তাতে আমি এজন পিতৃপুৰুষৰ বা আপোনাৰ পিতৃপুৰুষৰ যি আত্মা, সেই আত্মাৰ পৰা আশীৰ্বাদ লাভ কৰিবৰ কাৰণে যি প্ৰক্ৰিয়া অৱলম্বন কৰা যায় বা তেওঁলোকৰ আশীৰ্বাদ পাবৰ কাৰণে যিবিলাক কৰ্ম আপোনাক সাধন কৰিবলৈ দিয়া যায়, সেয়াই পদ্ম পুৰাণৰ উল্লেখ আছে। বন্ধুসকল, আমি এই বিষয়টো আলোচনা কৰাৰ আগতে আপোনাক জনাওঁ যে আমাৰ মেডিলাইফ নাও বা আমাৰ যি ৱেবছাইট, এই ৱেবছাইটত আমি কিছুমান কোৰ্ছ আমি প্ৰভাইড কৰিছোঁ। এই কোৰ্ছবিলাক আপোনালোকে জড়িত হ'ব পাৰে আৰু আপোনালোকে ঘৰৰ পৰাই এই বিষয়ত চিন্তা সাধনা লগতে কৰ্ম কৰিব পাৰে। গতিকে বন্ধুসকল, আহক আমি বিষয়টো আজি আৰম্ভণি কৰোঁ। আলোচনা কৰিম পদ্ম পুৰাণৰ মতে, অৰ্থাৎ পদুম পুৰাণৰ অনুসৰি আমি কি এনে কৰ্ম সাধন কৰাটো প্ৰয়োজন, যি কৰ্ম সাধন কৰিলে আপুনি পাপমুক্ত বা জীৱনটোৰ যি শুদ্ধতম দিশ আপুনি লাভ কৰিব লাগে তাক আপুনি লাভ কৰিব। লগতে আমি কোৱা যায় যে আপুনি আপোনাৰ আত্মাৰ পৰমাত্মাৰ সৈতে বিলীন হৈ যায় আৰু আপুনি জীৱনটো সুন্দৰকৈ আৰু সঠিক ৰূপত আপুনি পৰিচালনা কৰিব পাৰিব। গতিকে আহক আমি বিষয়টো আলোচনা কৰোঁ। আমি যিধৰণে গৰুড় পুৰাণত আলোচনা কৰিছিলোঁ, সেইধৰণেই পদ্মপুৰাণতো কিছু ব্যাখ্যা আছে। পদ্মপুৰাণত এজন ব্যক্তিৰ শ্ৰাদ্ধ বা তেওঁ পিতৃপুৰুষৰ যি নিয়ম বা যি তাক প্ৰণালী কৰা যায় তাৰ বিষয়ে উল্লেখ আছে, আৰু লগত কিছু আনুষংগিক বিষয় বা কিছু এনে বিষয় উল্লেখ কৰিছে যিবিলাক বিষয় আপুনি যদি কৰ্ম সাধন কৰে বা আপুনি তাক যদি নিয়মিতভাৱে আপোনাৰ জীৱনৰ অংগ হিচাপে আপুনি গ্ৰহণ কৰে, তেতিয়াহ'লে আপোনাৰ পিতৃপুৰুষো সুখ লাভ কৰে বা তেওঁলোকৰ আত্মাই চিৰশান্তি লাভ কৰে, লগতে তেওঁলোকৰ কৃপা আপোনাৰ ওপৰত সদায় থাকে বুলি কয়। গতিকে আহক আমি সেই বিষয়কেইটা আলোচনা কৰোঁ। প্ৰথম কথা, আপোনাৰ জীৱনটো আপুনি আগবাঢ়ি যাওঁতে আপুনি কিছু কথাত যি অসহ্য বোধ কৰে বা কিছু কথাত আপুনি সহ্যশীল নহয়, এই সহ্যশীল হোৱাটো অতি গুৰুত্বপূৰ্ণ বুলি উল্লেখ কৰিছে। অৰ্থাৎ এই ধৰণৰ যি বিৰক্তিদায়ক বা যি ধৰণৰ খং উঠা স্বভাৱবিলাক বা আপোনাৰ যি ধৰণৰ আমনি লগা বিষয়বিলাকত আপুনি সহনশীল হোৱাটো অতি প্ৰয়োজন। গতিকে আপোনাক প্ৰথমতে কৈছে এজন ব্যক্তি সহনশীল হ'বলৈ ইয়াতে প্ৰথমতে উল্লেখ কৰিছে। ইয়াৰ দ্বিতীয় বিষয়টো হৈছে আপুনি অন্য এজন লোকক ক্ষমা কৰি দিয়াটো। ক্ষমা অত্যন্ত গুৰুত্বপূৰ্ণ, ক্ষমা কৰি দিব পৰাটো অতি মহৎ লোকৰ পৰিচায়ক। আৰু আপুনি আপোনাৰ অতীতৰ যিবিলাক ঘটনা, সেই ঘটনাবিলাকক আপুনি তাত বিভিন্ন লোক জড়িত হৈ থাকে, বিভিন্ন ধৰণৰ বেয়া ভাল ঘটনা ঘটে, এই ঘটনাবিলাকত আপোনাৰ মনত বিভিন্ন প্ৰশ্ন উত্থাপন হৈ থাকে, আপুনি পৰাপক্ষত সেইসকল লোকক ক্ষমা কৰি দিয়াটো প্ৰয়োজন। বহু সময়ত আপোনাৰ অতীতত ঘটি যোৱা বহু ঘটনাই, যিবিলাক ঘটনা হয়তো আপুনি নিজকে ক্ষমা কৰিব নোৱাৰে, আপুনি এই নিজক ক্ষমা কৰি দিব পৰাৰ গুণটো থকাটো প্ৰয়োজন। ইয়াৰ পিছৰ বিষয়টো হৈছে আপোনাৰ মনৰ ওপৰত নিয়ন্ত্ৰণ। আমি যথেষ্ট সময়ত মনৰ ওপৰত নিয়ন্ত্ৰণ কৰিব নোৱাৰি বিভিন্ন অসৎ সাধন কৰোঁ, বিভিন্ন মনৰ বিপৰীতে আমি যিবিলাক ঘটনা ঘটি থাকে সেই ঘটনাবিলাকৰ প্ৰতিকাৰ কৰিবৰ কাৰণে আমি বিভিন্ন সাধন কৰোঁ। গতিকে মনৰ ওপৰত নিয়ন্ত্ৰণ কৰি ৰখাটো অতি প্ৰয়োজন। এইটো হৈছে তিনি নম্বৰ বিষয়। চাৰি নম্বৰ যিটো বিষয় সেইটো আমি আলোচনা কৰোঁ। চাৰি নম্বৰ বিষয়টো হৈছে অন্য লোকৰ সামগ্ৰী বা অন্য লোকৰ বিচাৰধাৰাক কেতিয়াও চুৰ কৰিব নালাগে। অন্য এজন লোকৰ বিচাৰধাৰাক আপুনি অনুকৰণ কৰিব পাৰে, অনুকৰণ কৰি সেই দিশত আপুনি জীৱনটো আগবাঢ়ি যাব পাৰে, কিন্তু অন্য এজন লোকৰ বিচাৰধাৰাই হওক বা অন্য এজন লোকৰ সামগ্ৰী চুৰ কৰাটো উচিত নহয়। ই আপোনাৰ লগতে আপোনাৰ পিতৃপুৰুষৰ আত্মাৰ শান্তিৰ কাৰণেও ই হানিকাৰক বুলি কয়। ইয়াৰ পিছৰ বিষয়টো হৈছে যিধৰণে আমি সকলোৱে নিজৰ শুদ্ধতা শুদ্ধ কৰি ৰাখোঁ, আমাৰ শৰীৰটো পৰিষ্কাৰ কৰি ৰাখোঁ বা আমি আমাৰ চিন্তাধাৰা শুদ্ধ কৰি ৰাখোঁ, সেইধৰণে আমি অন্য এটা সামগ্ৰী বা অন্য এজন লোকৰ প্ৰতি বা অন্য এটা জীৱৰ প্ৰতি আমাৰ যি শুদ্ধ চিন্তা শুদ্ধ বিচাৰ হোৱাটো প্ৰয়োজন। আপোনাৰ সন্মুখৰ প্ৰত্যেকটো সামগ্ৰী বা প্ৰত্যেকজন লোকৰ প্ৰতি আপোনাৰ বিচাৰধাৰা শুদ্ধ হোৱাটো প্ৰয়োজন। তাকেই ব্ৰহ্ম শুদ্ধতা, বা আপোনাৰ সন্মুখৰ সকলো সৃষ্টিকে আপুনি শুদ্ধ দৃষ্টিৰে চোৱাটো অতি প্ৰয়োজন। কাৰো প্ৰতি নিগেটিভ বা অন্যায় কৰাটো অনুচিত, এয়া এটা অতি গুৰুত্বপূৰ্ণ বিষয়। ইয়াৰ পিছৰ বিষয়টো হৈছে ইন্দ্ৰিয় নিয়ন্ত্ৰণ। আমি আমাৰ শৰীৰৰ লগত জড়িত যিবিলাক ইন্দ্ৰিয়, এই ইন্দ্ৰিয়বিলাকে আমাক যথেষ্ট সময়ত বিভ্ৰান্তি সৃষ্টি কৰে, যথেষ্ট সময়ত আমাক ইন্দ্ৰিয় সুখৰ দিশত লৈ যায়, বা আমি যিবিলাক দেখা পাওঁ বা আমি যিবিলাক শুনা পাওঁ সেই দিশতে আমাৰ মন ধাবিত হয়। আমি আমাৰ মনৰ ওপৰত বা ইন্দ্ৰিয়ৰ ওপৰত আমি নিয়ন্ত্ৰণ ৰখাটো অতি প্ৰয়োজন, আৰু এই বিষয়টোক অতি গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত কৰিছে। ইয়াৰ কাৰণে মেডিটেশ্যন বা ধ্যানৰ বিষয়েও উল্লেখ আছে। পিছৰ বিষয়টো হৈছে বুদ্ধি আৰু বিবেক প্ৰয়োগ কৰাটো। আপুনি যিকোনো কৰ্ম, যিকোনো আপুনি চিন্তা বা যিকোনো আপুনি কাৰ্য সাধন কৰোঁতে আপোনাৰ বিচাৰ বুদ্ধি প্ৰয়োগ কৰাটো প্ৰয়োজন। বিচাৰ বুদ্ধি প্ৰয়োগ নকৰি অযথা বা অপ্ৰয়োজনীয় কিছু কৰ্ম সাধন কৰিলে আপুনি তাৰ ফলত আপুনি লাভ কৰিব কৰ্মফলৰ যি বিষম পৰিণতি, আপুনি সেয়া লাভ কৰিব, আৰু ফলত আপোনাৰ পিতৃপুৰুষেও যি প্ৰাপ্তি আপোনাৰ পৰা কামনা কৰিছিল সেই প্ৰাপ্তিও আপুনি লাভ নকৰে। গতিকে বুদ্ধি বিবেক ব্যৱহাৰ কৰি আপোনাৰ জীৱনটো আগবঢ়াই লৈ যোৱাটো অতি গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত কৰে।
ইয়াৰ পিছৰ বিষয়টো হৈছে আত্মজ্ঞান। আত্মজ্ঞান অৰ্থাৎ আপুনি যে ধৰণে বিভিন্ন সামগ্ৰীৰ ওপৰত আপোনাৰ দৃষ্টিভংগী ৰাখে বা বিভিন্ন সামগ্ৰীৰ ওপৰত আপোনাৰ ধাৰণা আপুনি সৃষ্টি কৰে, আপুনি প্ৰকৃতাৰ আপুনি কোন হয়, আপুনি কিয় আহিছে, বা আপোনাৰ অস্তিত্বৰ ওপৰত আপোনাৰ বিভিন্ন প্ৰশ্নবিলাক আপুনি উনুকিয়াই চোৱাটো প্ৰয়োজন। অৰ্থাৎ আপুনি আপোনাৰ আত্মজ্ঞানৰ ওপৰত আপুনি কিছু প্ৰশ্ন কৰাটো প্ৰয়োজন। আপোনাৰ অস্তিত্ব কি, আপোনাৰ শৰীৰটোৱে আপুনি নেকি, বা আপুনি যি কৰি আছে এয়া শুদ্ধ নেকি, বা আপোনাৰ কি কৰাটো প্ৰয়োজন। আপুনি আত্মজ্ঞানৰ প্ৰাপ্তিৰ কাৰণে ধ্যান মেডিটেশ্যনৰ প্ৰক্ৰিয়াবিলাক উল্লেখ কৰিছে, চক্ৰ সাধনাৰ বিষয়ে উল্লেখ কৰিছে। আৰু এজন যি মানুহে চক্ৰ সাধনা বা বিভিন্ন ধৰণৰ তেওঁ ধ্যান ধাৰণাৰ জৰিয়তে বা তেওঁ যি প্ৰতিদিন ধ্যান ধাৰণাৰ প্ৰক্ৰিয়াৰ জৰিয়তে তেওঁ এই আত্মজ্ঞান লাভ কৰিব পাৰে। আৰু আত্মজ্ঞান প্ৰাপ্তি হৈছে জীৱনৰ মূল সাৰ্থক উদ্দেশ্য বুলি কোৱা যায়। ইয়াৰ পিছৰ বিষয়টো হৈছে সত্যৰ পালন। আমি জানো যে অসত্য সাধন কৰা লোকসকলে এটা অসত্য লুকুৱাবৰ কাৰণে আন এটা অসত্যৰ আশ্ৰয় ল'ব লগা হয় আৰু অসত্যৰ সীমা তেওঁলোকে বাঢ়ি বাঢ়ি গৈ থাকে। সেইকাৰণে এই পুৰাণৰ অনুসৰি আপুনি সত্যৰ পালন কৰাটো প্ৰয়োজন, আৰু সত্যৰ পালনৰ কাৰণে আপুনি সৰ্বোপৰি সৰ্বত্যাগ কৰাটো অতি প্ৰয়োজন। গতিকে সত্যৰ পালনক অতি গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত কৰিছে। আৰু শেষৰ যিটো বিষয় হৈছে সেইটো হৈছে ক্ৰোধৰ ওপৰত নিয়ন্ত্ৰণ। আমি জানো যে আমাৰ জীৱনৰ অধিকতম ভুল, অধিকতম আমি যিবিলাক বিভ্ৰান্তি কৰোঁ বা অধিকতম যিবিলাক আমি ভুল সাধন কৰোঁ সেইবিলাকৰ এটাই মূল কাৰণ হৈছে, সেইটো হৈছে ক্ৰোধ। আমি যেতিয়া আমাৰ প্ৰাপ্তি আমি নকৰোঁ বা আমি যি কামনা কৰোঁ সেয়া লাভ নকৰোঁ, বা আমি যি সাধন কৰিব বিচাৰোঁ তাক আমি সাধন কৰিব নোৱাৰোঁ, তেতিয়া নিশ্চয় আমাৰ ক্ৰোধ উঠে। আৰু এই ক্ৰোধেই বিষম পৰিণতি লাভ কৰে। এই ক্ৰোধৰ পৰিণতিত আপুনি নিশ্চয় যথেষ্ট বেয়া কাম কৰে, যথেষ্ট ভুল সাধন কৰে, ফলত আপোনাৰ জীৱনটো এটা অন্য দিশত গতি লয় বা জীৱনটো যথেষ্ট ভুল সাধন কৰি আপুনি ভৱিষ্যতটোক অন্ধকাৰময় কৰি তোলে। সেইকাৰণে এই পুৰাণ অনুসৰি আপুনি কেতিয়াও ক্ৰোধক আপুনি জয় হ'বলৈ দিব নালাগে বা ক্ৰোধক আপুনি নিয়ন্ত্ৰণত ৰখাটো প্ৰয়োজন। ক্ৰোধে আপোনাৰ জীৱনটো যিধৰণে বিষময় কৰি তোলে, ক্ৰোধক নিয়ন্ত্ৰণ কৰিলে আপোনাৰ জীৱনটো সুখময়, আনন্দময় আৰু জীৱনটো সুন্দৰময় হৈ পৰে। ক্ৰোধ নিয়ন্ত্ৰণ কৰাৰ ফলত আপোনাৰ ঘৰখনৰ পাৰিবাৰিক সুখ শান্তি লাভ কৰে, ঘৰখনত বিভিন্ন সুখেৰে ভৰি পৰে, লগতে আপোনাৰ ভৱিষ্যতটো, আপোনাৰ শৰীৰটো বা আপোনাৰ মনৰ অৱস্থাটো অতি সঠিক হৈ থাকে। গতিকে ক্ৰোধ নিয়ন্ত্ৰণটো অতি গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত কৰিছে। যদিহে আপুনি এই 10টা বিষয়ত বা এই বিষয়বিলাকত আপুনি গুৰুত্ব প্ৰদান কৰিব পাৰে, বা এই বিষয়ত আপোনাৰ যদি নিয়ন্ত্ৰণ আহে, বা এই বিষয়ত যদি আপুনি চিন্তা চৰ্চা কৰে, তেতিয়াহ'লে আপোনাৰ পিতৃপুৰুষৰ সুখ শান্তি বা তেওঁলোকৰ আত্মাই সৰগত স্থান লাভ কৰে বুলি কয়, বা তেওঁলোকৰ আত্মাৰ পৰা আপুনি যি শক্তি বা তেওঁলোকৰ আশীৰ্বাদ আপুনি লাভ কৰিব পাৰে বুলি কয়। এয়া পদ্মপুৰাণৰ অনুসৰি আপুনি এই ধৰণৰ আচৰণ বা এই ধৰণৰ স্বভাৱ আপোনাৰ থকাটো প্ৰয়োজন। ইয়াৰ উপৰিও পদ্মপুৰাণৰ বিভিন্ন ধৰণৰ উপায় বা বিভিন্ন ধৰণৰ কৰ্ম কৰাৰ প্ৰক্ৰিয়া দিছে। এই প্ৰক্ৰিয়াবিলাক হৈছে আপুনি যদিহে এই ধৰণৰ কৰ্মবিলাক কৰে বা চক্ৰ এক্টিভনেছৰ কাৰণে যিবিলাক কৰ্ম সাধন কৰে, তেতিয়াহ'লে নিশ্চিতভাৱে আপোনাৰ যি পিতৃপুৰুষ তেওঁলোকৰ শান্তি লাভ কৰে, লগতে আপুনি সেই সাধন কৰাৰ ফলত আপোনাৰ আত্মা পৰমাত্মাৰ সৈতে বিলীন হয়, আৰু আপুনি এই জীৱনতে আপুনি যি জীৱনটোৰ যি উদ্দেশ্য বা জীৱনৰ যি অৰ্থ তাক আপুনি নিৰূপণ কৰিব পাৰে। সেইকাৰণে আমি চক্ৰৰ সাধনা, ছেভেন চক্ৰৰ সাধনাই হওক বা বিভিন্ন ধৰণৰ যি অপ্সৰা সাধনাই হওক বা এঞ্জেল থেৰাপি হওক বা ৰেইকি থেৰাপি হওক ইত্যাদি থেৰাপিবিলাক কৰা যায়। গতিকে বন্ধুসকল, আজিৰ বিষয়টো এয়া আছিলে। নিশ্চয় আপুনি পদ্মপুৰাণত উল্লেখিত এই 10টা বিষয় বা যিকেইটা বিষয় অতি গুৰুত্বপূৰ্ণ আপুনি সাধন কৰাটো প্ৰয়োজন। এইকেইটা সাধন কৰিলে কিছু লাভো হয়, সেই লাভকেইটাৰ বিষয়ে আমি সৰুকৈ বা ইয়াতে সংক্ষিপ্তে ক'ব বিচাৰিম। সেই লাভ কথা হৈছে আপুনি আপোনাৰ জীৱনত ধন মান সন্মান, লগতে আপোনাৰ আৱেগিক সম্পৰ্কবিলাক সুন্দৰ হয়, আপুনি গুৰুৰ আশীৰ্বাদ থাকে, আপোনাৰ ঘৰখন সুন্দৰময় পৰিৱেশ বাতাৱৰণ সৃষ্টি হয়, আপোনাৰ সতি সন্ততি ভাল হয়, লগতে আপুনি আপোনাৰ জ্ঞান আৰু বুদ্ধিও বিকাশ হয়, সকলো লোকৰে শাৰীৰিক সমস্যা নাশ হয়, আৰু জীৱনৰ পৰা যি আনন্দ আপুনি লাভ কৰিবলৈ সেই আনন্দও লাভ কৰে। বন্ধুসকল, পদ্মপুৰাণৰ এই উল্লেখিত বিষয়বিলাক আপুনি নিশ্চয় গুৰুত্ব সহকাৰে ল'ব আৰু আপোনাৰ জীৱনত তাক আপুনি প্ৰয়োগ কৰিব। অধিক আপুনি যদি জানিব যদি বিচাৰিছে, তেতিয়াহ'লে আমাৰ ৱেবছাইটটো আপুনি লগ ইন কৰিব পাৰে www.medilifenow.com বা আপুনি গুগলতো এই বিষয়ে চাৰ্চ কৰিব পাৰে। বন্ধুসকল, আজিৰ বিষয়টো এয়া আছিলে। নিশ্চয় এই বিষয়টোৱে আপোনাক চিন্তাৰ কিছু প্ৰাক জনাব।